নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক দুটামান চাইকলজিৰ লগত জড়িত ফেক্টছ ক'বলৈ ওলাইছোঁ। প্ৰথম ফেক্টছটো হৈছে যে যদি আপুনি আপোনাৰ জীৱনৰ লক্ষ্য বা উদ্দেশ্য বা আপুনি ক'ব পাৰে গ'ল আনৰ লগত শ্বেয়াৰ কৰে, তেতিয়া আপোনাৰ সেই গ'লটো পাবলৈ অলপ অসুবিধা হ'ব পাৰে। আপোনাৰ ফেভৰেট গানটো আপোনাৰ এইকাৰণেই ভাল লাগে কাৰণ সেই গানটোৰ কথাখিনি আপোনাৰ জীৱনটোৰ লগত কেতিয়াবা নহয় কেতিয়াবা ঘটি যোৱা ঘটনাৰ লগত মিল থাকে। মানুহে কয় যে ভালপোৱা একেদিনাই হোৱা বস্তু নহয়, কিন্তু আপোনালোকক জনাওঁ যে চাইকলজিক ফেক্টৰ পৰা যদি আমি বিচাৰ কৰিবলৈ যাওঁ, আপোনাক এজন মানুহ ভাল পাবলৈ মাত্ৰ 4 মিনিট সময় লাগে। আমাক যদি কেতিয়াবা ক'ৰবাত কোনো ঠাইত কোনোবাই ইগনোৰ কৰে, তেতিয়াহ'লে আমাৰ মগজুৱে সেই কেমিকেল ৰিলিজ কৰে যিটো আমি কেতিয়াবা ক'ৰবাত দুখ পালে কৰে। অৰ্থাৎ আমি দুখ পালে যিটো কেমিকেল আমাৰ মগজুৱে ৰিলিজ কৰে, আমি দুখ কষ্ট মনত পাওঁ বা আমি অশান্তি পাওঁ, সেই অশান্তিখিনি ছেম টু ছেম আপোনাক কোনোবাই যদি ইগনোৰ কৰে তেতিয়াও ৰিলিজ কৰে। এটা ইণ্টাৰেষ্টিং কথা আৰু ক'বলৈ ইয়াত বিচাৰিছোঁ যে যেতিয়াই আপোনাক কোনোবাই সুধিব যে মোৰ এটা কথাটোক সুধিবলৈ আছিল বা তোমাক বা আপোনাক সুধিবলৈ আছিল, তেতিয়া সেই মানুহজনৰ মনলৈ এইটোৱে আহিব যে সেই সময়কণত সেই নিৰ্দিষ্ট কেইদিনমানৰ ভিতৰত কিমান বেয়া কাম তেওঁ কৰিছিলে জীৱনটোত, মানে সেই সময়খিনিত সেইখিনি কথাহে তেওঁ মনলৈ আহিব, ভাল কামখিনি কিন্তু তেওঁ মনলৈ নাহে। এইটো এটা চাইক'লজিকেল ফেক্ট হয়। জীৱনত আপুনি লগ পোৱা মানুহ বহুত আছে, তাৰ ভিতৰত যিসকলে খুব বেছিকৈ হাঁহে, জীৱনটো খুব বেছি উপভোগ কৰে, তেওঁলোকৰ কষ্ট সহ্য কৰিব পৰা, মনৰ দুখ সহ্য কৰিব পৰা শক্তিটো বেছি থাকে। শেষত কওঁ যে আপুনি যি ব্যক্তিসকলৰ লগত, যাৰ লগত, অৰ্থাৎ যোন আপোনাৰ বন্ধু, তেওঁৰ লগত আপুনি জীৱন আপুনি সময় অতিবাহিত কৰিছে, সেই সময় অতিবাহিত কৰাৰ লগে লগে তেওঁৰ গুণবিলাক আপোনাৰ গালৈ গুচি আহে, অৰ্থাৎ আপুনিও সেইধৰণে আচৰণ কৰিবলৈ লয়। গতিকে সদায় ভাল সংগ বিচাৰ কৰিব, সদায় ভাল সংগৰ লগত থাকিবলৈ যত্ন কৰিব আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।